কাজিৰঙাত ব্যক্তিগত এলিফেণ্ট সাফাৰী সন্থাই আজিৰে পৰা বন্ধ কৰিছে এলিফেণ্ট সাফাৰী। হাতী সাফাৰী বন্ধ কৰি দিয়াৰ পিছতে এক বিপদত পৰিছে এতিয়া যিসকল পৰ্যটক আছিল পৰ্যটকসকল, কাৰণ আজিৰে পৰা তেওঁলোকে হাতী সাফাৰী কৰিব নোৱাৰিব। এই ঘোষণা কৰা হৈছিলে 23 তাৰিখে, অৰ্থাৎ 23 ডিচেম্বৰৰ দিনাখন ব্যক্তিগত হাতী সাফাৰী সন্থাই এই ঘোষণা কৰিছিল। কাৰণ আছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক সোণালী ঘোষে 18 ডিচেম্বৰত এক জাননী জাৰি কৰিছিল যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত ব্যক্তিগত এলিফেণ্ট ছাফাৰীত ব্যৱহাৰ কৰা হাতীৰ গৰাকীৰ সৈতে হোৱা চুক্তিমৰ্মে এলিফেণ্ট ছাফাৰীত ব্যৱহাৰ কৰা প্ৰতিটো খেপত আৰু প্ৰতিটো হাতীত এখনকৈ আসন বন বিভাগৰ বাবে সংৰক্ষণ কৰিব লাগিব। এই জাননী জাৰি কৰাৰ লগতে ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক ঘোষে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন সংমণ্ডল বিষয়া, ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বাগৰি বুঢ়া পাহাৰকে ধৰি সকলো বনাঞ্চলিক বিষয়া আৰু এলিফেণ্ট ছাফাৰী সন্থাৰ সভাপতি সম্পাদকলৈ এই জাননী প্ৰেৰণ কৰিছিল। আৰু ইয়াৰ পিছতে খৰ্গহস্ত হৈ পৰে ব্যক্তিগত এলিফেণ্ট ছাফাৰী সন্থা, কাৰণ তেওঁলোকে কৈছে যে প্ৰতিটো খেপতে যদি এখন আসন তেনেধৰণে বন বিভাগক দিয়া হয় তেতিয়াহ'লে তেওঁলোকে লোকচানৰ সন্মুখীন হ'ব। তেওঁলোকে নিজৰ যিখিনি লোকচানৰ কথা আছিল সেয়া কাৰণ দৰ্শাই কান্দি এক সংবাদমেলৰ আয়োজন কৰিছিল, অৰ্থাৎ 23 তাৰিখে এক সংবাদমেলৰ আয়োজন কৰিছিল আৰু তাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে যে 24 তাৰিখৰ পৰা, অৰ্থাৎ আজিৰ দিনটোৰ পৰা, হাতী ছাফাৰী বন্ধ থাকিব কাজিৰঙাত। হাতী ছাফাৰী সন্থাই এক অভিযোগ আনিছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই পৰ্যটন ব্যৱসায়ৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়োৱা নাই, যাৰ ফলত ব্যক্তিগত এলিফেণ্ট ছাফাৰীত ব্যৱহাৰ কৰি থকা হাতীৰ গৰাকী ভীষণ সমস্যাৰ সন্মুখীন হৈছে। ব্যক্তিগত এলিফেণ্ট ছাফাৰী গৰাকীৰ সৈতে উদ্যান কৰ্তৃপক্ষই কোনো আলোচনা নকৰাকৈ বলপূৰ্বকভাৱে কিছু সিদ্ধান্ত গ্ৰহণ কৰিছে, যাৰ ফলত, অৰ্থাৎ 24 তাৰিখৰ পৰা অনিৰ্দিষ্টকালৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত ব্যক্তিগত এলিফেণ্ট ছাফাৰী বন্ধ ঘোষণা কৰিছে। আৰু সেইবাবে এই গোটেই বিষয়টোত ব্যক্তিগত এলিফেণ্ট ছাফাৰীয়ে মুখ্যমন্ত্ৰীগৰাকীৰ হস্তক্ষেপ বিচাৰিছে। উল্লেখযোগ্য যে বাগৰি বনাঞ্চলত এই সময়ছোৱাত 35টা হাতীৰে হাতী ছাফাৰী চলি আছে আৰু এই হাতী ছাফাৰীৰ ক্ষেত্ৰত বহু যুৱকো, বহু নিবনুৱা যুৱক এই হাতী ছাফাৰীৰ সৈতে তেওঁলোক জড়িত হৈ আছে। এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আৰু ৰাষ্ট্ৰীয় উদ্যানখনৰ বাগৰি বনাঞ্চলত ব্যক্তিগত এলিফেণ্ট ছাফাৰী বন্ধ ঘোষণা কৰাৰ লগে লগে এই ব্যক্তিগত এলিফেণ্ট ছাফাৰীৰ মাজত যি মনোমালিন্য সংঘটিত হৈছে সেই মনোমালিন্যৰ বাবে পৰ্যটকসকলে জীয়াতু ভুগিব লাগিব নেকি? এতিয়া কথা হৈছে যে এই সিদ্ধান্ত 23 তাৰিখে লোৱা হৈছিলে। ইয়াৰ পূৰ্বে, আজি কিছুদিন পূৰ্বে, যিহেতু তাৰে এদিন পূৰ্বে DFO এগৰাকীক, তৰুণ গগৈ নামৰ যিগৰাকী DFO আছে, সেই DFO গৰাকীক দুৰ্ব্যৱহাৰ কৰিছিল এগৰাকী SP, কাৰণ SP গৰাকীয়ে বিচাৰিছিল, অৰ্থাৎ গোলাঘাটৰ SP গৰাকীয়ে বিচাৰিছিল 5খন আসন হাতী ছাফাৰীত। কিন্তু সেই 5খন আসন DFO গৰাকীয়ে দিব পৰা নাছিল, যাৰ পৰিপ্ৰেক্ষিতত সেইগৰাকী SPয়ে তেওঁক গালি শপনি পাৰিছিল আৰু পৰৱৰ্তী সময়ত এই গোটেই কথাখিনিত মুখ্যমন্ত্ৰীগৰাকীয়ে হস্তক্ষেপ কৰিছিল আৰু তাৰপিছতে SP গৰাকীয়ে এই DFO গৰাকীক ক্ষমাও খুজিছিল আৰু তাৰ এদিন পাছতে এখন আসন হাতী ছাফাৰীত সংযোজন কৰা, অৰ্থাৎ এখন আসন বন বিভাগৰ বাবে ৰাখি থোৱা কথাটোৱে কিন্তু নিশ্চিতভাৱে এক প্ৰশ্নৰ উত্থাপন কৰিছে। আৰু সেয়া যিয়েই নহওক, সংযোগ আছে বা নাই সেয়া পাছৰ কথা, এটা আলোচনাৰ মাধ্যমলৈ হয়তো তেওঁলোক আহিব, এটা সিদ্ধান্ত গ্ৰহণ কৰা হ'ব আৰু আজিৰ দিনটোতে তেওঁলোকে এটা সিদ্ধান্ত গ্ৰহণ কৰাৰো সম্ভাৱনা আছে। কিন্তু এই মুহূৰ্তলৈকে যিহেতু বাগৰি বনাঞ্চলত হাতী ছাফাৰী বন্ধ ঘোষণা কৰিছে ব্যক্তিগত হাতী ছাফাৰী সন্থায়।